সো বেসিকেলি মই দৰ্শকসকলক এই বিষয়ে অৱগত কৰিব বিচাৰোঁ যে প্ৰথম মই অকণমান ষ্টেপ বাই ষ্টেপ এক্সপ্লেইন কৰিয়ে কৈ দিছোঁ যাতে দৰ্শকৰ বুজিবলৈ সুবিধা হয়। প্ৰথম কথা, প্ৰথমতে আমি দেখিছিলোঁ যে ভিডিঅ' কল আহে, ভিডিঅ' কলত কিবা অশ্লীল ছবি প্লে কৰা যায় আৰু আমি যদি সেই কল একচেপ্ট কৰোঁ আমাৰ মুখখন লগাই পেলাই ফেমিলি পাৰ্চনক ব্লেকমেইল কৰা যায়, বেচিকেলি ছেক্সটৰ্চন বুলি আমি যিটো কওঁ, বা ছ'চিয়েল মিডিয়াত আপোনাৰ যিমান ফ্ৰেণ্ডছ আছে, ফেমিলি মেম্বাৰ্ছ আছে, চবকে মেছেজ পঠাম বুলি কয় যদি আপুনি এই পাৰ্টিকুলাৰ ভিডিঅ'টো ডিলিট কৰাব বিচাৰে, পইচা বিচাৰে। তো সেইটো এটা চলি আছিলে ফেচবুকত, আজি নট হোৱাটছএপত, আজিৰ পৰা প্ৰায় এক বছৰ ধৰি চলি আছিলে। কিন্তু এতিয়া স্কেমাৰবিলাক আৰু স্পেমাৰ্ছবিলাকে কি কৰিছে, এটা নতুন নিয়ম আনিছে য'ত কি হয়, তেওঁলোকৰ এই নিয়মটো কেনেকুৱা ধৰণৰ হয় যাতে এইটো যিকোনো ধৰণৰ ল এনফৰ্চমেণ্ট এজেঞ্চি, পুলিচ ডিপাৰ্টমেণ্টেও যাতে তেওঁলোকৰ ধৰিব নোৱাৰে, তেনেকুৱা এটা প্ৰয়াস কৰিছে। কেনেদৰে মই কৈ দিছোঁ, এতিয়া ময়ো কেতিয়াবা কল পাওঁ +64 নাইজেৰিয়া নাম্বাৰ থাকে, ভিয়েটনামৰ থাকে, এনেকুৱা ধৰণৰ নাম্বাৰবিলাক আমি অনলাইন পাৰ্চেজ কৰিব পাৰোঁ। অনলাইন আপোনালোকে চাব, যিকোনো VOIP ভইচ অভাৰ ইণ্টাৰনেট প্ৰট'কল এইটো কোৱা হয় টেকনিকেলি, আপোনালোকে যদি চাই বাই VOIP নাম্বাৰ্ছ অনলাইন বুলি গুগলত, আপুনি নাম্বাৰটো কিনি ল'ব পাৰে আৰু আপুনি সেই নাম্বাৰত OTP ৰিচিভ কৰি হোৱাটছএপৰ বিজনেছ একাউণ্ট ছেট আপ কৰিব পাৰে। এতিয়া তাৰ অৰ্থটো এনেকুৱা যে যেতিয়া কলটো আহিব আমাৰ এনেকুৱা লাগে যে ইণ্টাৰনেশ্যনেল কল আহিছে, বাট সেইটো কিজনী আপোনাৰ ঘৰৰ কাষৰ মানুহজনেও আপোনাক স্কেম কৰি পেলাই কৰিব পাৰে, বিকজ তেওঁলোকে জানে আপোনাৰ কোনটো বেংকৰ একাউণ্টত আপোনাৰ নাম্বাৰ আছে, আপোনাৰ ফোনপে'ত কোনটো নাম্বাৰ কানেক্টেড আছে, যিকোনো মানুহ আপুনি তাত কাকো ট্ৰাষ্ট কৰিব নোৱাৰে এইটো স্কেমত। চ' এইটো কাৰণে কি হয়, বেচিকেলি এনেকুৱা কল ডাইৰেক্টলি আপোনালোকে ব্লক কৰিব লাগে আৰু বা ৰিজেক্ট কৰিব লাগে, ৰিচিভ কৰিব নালাগে। এতিয়া মই কওঁ, যদি তেনেকুৱা ধৰণৰ কল ৰিচিভ কৰে, ৰিচিভ কৰাৰ লগত বা কোনোবাই মিছ কৰি দিলে, কোনোবাই কল বেক কৰে, কল বেক কৰিলে কি হয়, যোনজন মানুহে ইফালে ফোনটো ৰিচিভ কৰে যোনটো স্কেমাৰে, তেওঁলোকে নিজকে HR বুলি ৰিপ্ৰেজেণ্ট কৰে, হিউমেন ৰিচোৰ্চ এক্সিকিউটিভ। তেওঁলোকে কয় যে আপোনালোকক মই এইকাৰণে কল কৰিলোঁ যাতে আপুনি ঘৰতে বহি ৰিম'টলি 2500 বা 5000 টকা পাৰ মিনিট পাৰ ছেকেণ্ডত আৰ্ণ কৰিব পাৰিব। আৰু আজিকালি ইজি মনি চবকে লাগে, চবতকৈ ডাঙৰ প্ৰব্লেম সেইটো। সেইকাৰণে মানুহে কি কৰে, একচেপ্ট কৰে। একচেপ্ট কৰাৰ লগে লগে এনেকুৱা হয়, প্ৰথম তেওঁলোকে কি কৰে, ট্ৰাষ্ট দিবৰ কাৰণে আপোনাক কিছুমান ক'ব যে আপোনাৰ আমি কিছুমান ইউটিউব ভিডিঅ'জ পঠাম আপোনাক হোৱাটছএপত লিংক, আপুনি জাষ্ট তাত ক্লিক কৰিব লাগে, লাইক কৰিব লাগে, ছাবস্ক্ৰাইব কৰিব লাগে। প্ৰথম সেইখিনি কাম কৰাৰ পিছত তেওঁলোকে স্মল এমাউণ্ট অফ টোকেন মনি, লাগিলে 1000 হওক 250 টকা দি পেলাই ট্ৰাষ্টটো গেইন কৰে। তাৰপিছত তেওঁলোকে কি কৰে, ৰেণ্ডম কিছুমান আজিকালি দেখিছে ক্ৰিপ্ট' প্লেটফৰ্ম আহিছে, বিটকইন বা ইথাৰিয়াম নহয়, কিন্তু এইবিলাক খুব পপুলাৰ ক্ৰিপ্ট' ট্ৰেডিং প্লেটফৰ্ম। তেওঁলোকে কিছুমান নিজে কণ্ট্ৰল কৰা, নিজৰ বিটকইন বা ব্লকচেইনৰ বনাব পাৰি ৱালেট, ফেক ৱালেট বনাব পাৰি আজিকালি বহুত আহিছে। তেওঁলোকে ষ্টকৰ ট্ৰেডিং কৰে ফেক, য'ত আমি দেখোঁ যে এটা বিটকইন প্ৰাইচ উঠা নমা কৰি আছে যিকোনো ক্ৰিপ্ট' কাৰেঞ্চিৰ, আপোনাক তেনেকুৱা অফাৰ দিব যে আপোনালোকে ইয়াত ইনভেষ্ট কৰক। মই তেনেকৈ ক'লোঁ, প্ৰথম অৱস্থাত আপোনাক ক'ব যে আপুনি 1000 টকা ইনভেষ্ট কৰি চাওক, চোৱাৰ পিছত আপুনি 1000 ইনভেষ্ট কৰাৰ পিছত আপোনাক ৰিটাৰ্ণ পাব 2000 টকা ৰিটাৰ্ণ দিলে। কেতিয়াবা কি হয়, আপোনাক ক'ব 50000 টকা যে ইনভেষ্ট কৰে, আপোনালোকে 2 লাখ ৰিটাৰ্ণ পাব, মানুহে লগাই দিয়ে। তাৰ এক্সাম্পল আপোনালোকে জানিব বিচাৰে, আপোনালোকে জানে যে খুব ইণ্ডিয়াৰ পপুলাৰ ট্ৰেডিং ষ্টক মাৰ্কেট প্লেটফৰ্ম জিৰোধা, জিৰোধাৰ CEO নীতিন কামাথৰ এজন ফ্ৰেণ্ডে প্ৰায় 5 লাখ টকা লছ কৰিছে এইটো মেথডত, হোৱাটছএপ কল মেথডত, যোনটো কল ৰিচিভ কৰি। তো তেওঁলোকে জবৰ অফাৰ দিব, ভেৰিয়াছ অফাৰ দিব, এই অফাৰ কৰি পেলাই বা আপোনালোকৰ পাৰ্চনেল ডকুমেণ্ট ল'ব, কেতিয়াবা ক'ব আপোনাৰ আইডেণ্টি কাৰণে আধাৰ কাৰ্ড দিয়ক, পেন কাৰ্ড দিয়ক, কেতিয়াও শ্বেয়াৰ নকৰিব। ফোন নাম্বাৰটো পালে কি হৈ যায়, আজিকালি দেখিছে যিকোনো গুগল পে' বা ফোনপে'ত গ'লে যদি আপোনাৰ সেইটো ইনপুট কৰি দিয়ে, ওলাই যায় কোনটো বেংক একাউণ্টত আপোনাৰ আছে, এইটো ফোনপে' এক্সিষ্ট কৰে নে গুগল পে' এক্সিষ্ট কৰে। তেনেকৈ আপোনাৰ বিভিন্ন ধৰণৰ চ'ৰ্চৰ পৰা ডাটা লৈ আপোনাক আকৌ আগৰ মেথডত, যেনেকৈ কল আহে, কল আহি পেলাই আপোনাক যিকোনো মেথডত আপোনাৰ পইচা হৰণলোকী ধন লৈ যাব পাৰে। এই ক্ষেত্ৰত ট্ৰুকলাৰ এটা ভাল পদক্ষেপ লৈছে, হয়তো এই মাহৰ লাষ্টলৈকে ট্ৰুকলাৰ CEO কোৱা মতে আহিব এটা অপশ্যন, যে আগতে আমাৰ ফোনত কল কৰিলে আমি স্পেম পাই যাওঁ, কিন্তু হোৱাটছএপ VIP কলত অপশ্যন নাছিলে। এতিয়া ট্ৰুকলাৰ এটা ছিষ্টেম বনাই আছে বোথ ফৰ এণ্ড্ৰইড এণ্ড IOS, য'ত কি হয় আপোনাৰ ট্ৰুকলাৰ ছিষ্টেমত ইনষ্টল থকাৰ লগে লগে আপোনাৰ যে হোৱাটছএপতো তেনেকুৱা ধৰণৰ কল আহে, হোৱাটছএপৰ কলটো স্পেম নে লেজিটিমেট কল হয় হোৱাটছএপে ট্ৰুকলাৰে আপোনাক দেখাই দিব। খুব ধুনীয়া এটা ফেচিলিটি অলৰেডি ট্ৰুকলাৰে প্ৰদান কৰিব কাৰণে গৈ আছে। গতিকে মোৰ এটাই অনুৰোধ, আপোনালোকে ইণ্টাৰনেশ্যনেল নাম্বাৰ ৰিজেক্ট কৰক, আনটিলে নানিলে সেইজন কোনোবা আপোনাৰ আপোন মানুহ বা চিনাকি নহয় যোনে বিদেশত থাকি আপোনাক কল কৰিছে। মোৰ ক'ব লগা সিমানখিনিয়ে। এই যে যোনটো ছিষ্টেম, এই ছিষ্টেমক লৈতো এখন ৱেব ছিৰিজো ইতিমধ্যে নিৰ্মাণ কৰিছে, বা কেনেধৰণে তেখেতসকলে কৰে, নাম্বাৰবোৰ কালেক্ট যে কৰে, সেই নাম্বাৰবোৰ একচুৱেলি কালেক্ট ক'ৰ পৰা কৰে তেখেতসকলে? চ' নাম্বাৰবিলাক কালেক্ট কৰে, এইটোক আমি খুব টেকনিকেলি কওঁ ডাম্পষ্টাৰ ডাইভিং মেথড বুলি। ইয়াত কি হয়, আমি যে কেতিয়াবা কিছুমান মানুহে, চাওক ইয়াত একদম সৰু মানুহ এটা ইনভল্ভ থাকিব বুলি নকওঁ, ধৰি লওক আজি গণেশগুৰিতে মোক কোনোবাই এখন ক'লে যে ছাৰ আপোনাক এইটো লিফলেট লৈ লওক, আপোনাৰ নাম্বাৰটো দি দিয়ক, ভেৰিয়াছ চ'ৰ্চৰ পৰা কোনোবাই এডমিশ্যনৰ কাৰণে আহে, আমিতো কি কৰোঁ, আমাৰ মোবাইল নাম্বাৰহে দিব লাগে, আমি যিকোনো ৱেবছাইটত ছাইন আপ কৰোঁ, যিকোনো ফৰ্মত ফিল আপ কৰোঁ, এই ডেটাবিলাকৰ ওপৰত বিজনেছ হয়। আজিকালি ডাঙৰ বিজনেছ হৈ গ'ল ডেটা, আমাৰ ফোন নাম্বাৰ, এই ফোন নাম্বাৰবিলাক পাৰ্টিকুলাৰ কোম্পানীয়ে পাৰ্চেছ কৰে কি নে কি না, আপোনালোকে ইউটিউবৰ জৰিয়তে
কেনেকে পয়সা আহরণ করে, বেলেগ বেলেগ এডভার্টাইজ করে পেলে বেলেগর ডিভাইসত মেসেজ দিয়া যায়, বহুতে প্রমোশন এক্টিভিটির কারণে ইউজ করে, তেনেকে স্ক্যামারে আপনার নাম্বারবিলা কিনে, কিনি পেলায় ধরি লোক আজি অসমর এনেকে কিনিব কেনেকে পারি, অসমর নাম্বার লাগে, আপনি সাব বহুত এনেকা প্রোভাইডার আছে অসমর নাম্বার কিনিব পারে, জিওর নাম্বার, এয়ারটেলর নাম্বার, এবিলাক যোনবিলাক মানে লিক হওয়া নাম্বার বা ভেরিয়াস পাবলিক সোর্সত এভেলেবল আছে, যোরপরা তেওঁলোকে কালেক্ট করে, কালেক্ট করে পেলে লিস্ট বনায় তেওঁলোকৰ সফটওয়্যার থাকে, এই যে ইন্টারন্যাশনাল মই কৈছো নাম্বারটো পার্সেস করে তাত হোয়াটসঅ্যাপ সেট আপ করে, সেট আপ করে পেলে তেওঁলোকৰ সফটওয়্যার থাকে, এনেকুৱা নহয় যে আপনাকে এটা এটাকে বহি কল করে আছে, সফটওয়্যার স্ক্রিপ্ট থাকে, স্ক্রিপ্টত একেলগে একৰপৰা এশলৈকে ইনপুট দি দিয়া লগে লগে এশটা কল একেলগে জেনেরেট হয়, এশটা কল ধরে ললো কোনো রিসিভ নকরলে, কিন্তু তার এটাইতো কল বেক করব, এটাই কল বেক করার পর যদি 2 লাখ আর্ন করব পারে দিনটো তেনেকুৱা 10টা কাস্টমার পালে তেওঁলোকৰ আর্ন হয়ে যায়, সেইকাৰণে অলওয়েজ ডু নট রেসপন্ড টু সাচ বোগাস কলস, দ্যাট ইজ মাই সাজেশন। এই এই যে নাম্বার বা কল আহে বা তেখেতসকলে কল করে নির্দিষ্ট এটা জায়গাত বহি লৈ পেলাই তেখেতসকলে কল করে, এই ট্র্যাক করিব পৰা না যায় নেকি? চক ট্ৰেক কৰিব পৰা নাযায় কাৰণে তেওঁলোকে আগতে কি হৈছিলে ফোনত কল কৰে, পুলিচে বহুতখিনি ইণ্টাৰচেপ্ট কৰিলে, আপুনি দেখিব দিল্লী উত্তৰ প্ৰদেশ ঝাৰখণ্ড, আপুনি ক'লে নেটফ্লিক্সত এটা ৱেব ছিৰিজ আহিছিলে খুব ধুনীয়া জামতাৰা, জামতাৰাত দেখাই দিছে যে কেনেকৈ কল চেণ্টাৰ চলায়, সেইটো আমাৰ যিকোনো ধৰণৰ আমাৰ ষ্টেট পুলিচে ক্ৰেক কৰিছে, বহুত জেগাত ধৰিছে, সেইকাৰণে নতুন পদ্ধতি আহিছে যে VOIP কলৰ থ্ৰু আমি স্কেম কৰোঁ, য'ত কি হয় মই নাম্বাৰ কিনিলোঁ ভিয়েটনামৰ, কিন্তু মই মানুহ হয় ইণ্ডিয়া দিল্লী বা অসমৰ গুৱাহাটীৰে, য'ত মোৰ লাগিব যে মই ভিয়েটনামৰ পৰা কল কৰি আছোঁ, আৰু হোৱাটছএপত সবতকৈ ডাঙৰ কথা আপোনালোকে জানে হোৱাটছএপে কৰে যে উই আৰ এন টু এন এনক্ৰিপ্টেড, হোৱাটছএপে কয় এন টু এন এনক্ৰিপ্টেড মানে আপুনি হোৱাটছএপে কেতিয়াও মেটাডাটা, হোৱাটছএপে সদায় মেটাডাটা শ্বেয়াৰ কৰে, যেতিয়া পুলিচ ইনভেষ্টিগেশ্যন হয় হোৱাট পুলিচে কি পৰাই ল এনফৰ্চমেণ্ট এজেঞ্চিয়ে মেটাডাটা, মই বুজাই দিছোঁ, আপুনি মোক কল কৰিলে পুলিচে ইমানেই ইনফৰ্মেশ্যন পাব যে আপুনি মোক কল কৰিলে, কণ্টেণ্ট কেতিয়াও নাপায় যে আপোনাৰ লগত কি কথা পাতিছে বা কি মেছেজ কৰিছে, কিয়, কাৰণ হোৱাটছএপ অফিচিয়েলিও সেইটো উলিয়াব নোৱাৰে, বিকজ এইটো এটা এলগৰিদিমত চলে, AES 256-bit এনক্ৰিপশ্যন, য'ত নেকি আমি কেতিয়াও ইচ্ছা কৰিও কাৰ লগত কি কথা পাতিছোঁ এই কণ্টেণ্টটো উলিয়াব নোৱাৰোঁ, আৰু এতিয়ালৈকে কোনো ধৰণৰ তেনেকুৱা ল বনাই নাই যে মই কণ্টেণ্টটো শ্বেয়াৰ কৰিম, আৰু আমি অডিঅ' যেনেকৈ কলত আপোনালোকে ফোন ৰেকৰ্ড কৰিব পাৰে, হোৱাটছএপত আপোনালোকে আজিকালি চাগে বেলেগ থাৰ্ড পাৰ্টি কিবা কিবি এপ আহিছে বা বেলেগ ফোন লৈ ৰেকৰ্ড কৰিব পাৰে, এতিয়া সেনেকুৱা ৰেকৰ্ড কল থাকিলেও তাৰ অৰিজিনেশ্যনটো উলিওৱাটো খুব দিগদাৰ, সেইকাৰণে তেওঁলোকে VOIP ভইচ অভাৰ ইণ্টাৰনেট কলৰ মাধ্যম ইউজ কৰে, যাতে এইটো এন টু এন এনক্ৰিপ্টেড কল হয় আৰু ইয়াক কোনো ধৰণৰ ল এনফৰ্চমেণ্ট এজেঞ্চিয়ে ইচ্ছা কৰিলেও ট্ৰেক কৰিব নোৱাৰে। এতিয়া পাৰে কেনেকৈ, যদি সেই নাম্বাৰটো আপুনি পুলিচক দিয়ে, পুলিচে ফাৰ্দাৰ সেই নাম্বাৰটো এই পাৰ্টিকুলাৰ এজেঞ্চি য'ৰ পৰা কিনিছে তাত পঠায়, পঠোৱাৰ লগে লগে তেওঁলোকে তোৰ ওচৰত যিটো ইনফৰ্মেশ্যন থাকে নিয়মতে ল এনফৰ্চমেণ্টক শ্বেয়াৰ কৰিব লাগে কোনে কিনিছে। এতিয়া কিনাটো কি হয়, ফেক ক্ৰেডিট কাৰ্ড, যিটোক আমি কাৰ্ডিং স্কিম বুলি কওঁ, স্কেম বুলি কওঁ, ফেক ক্ৰেডিট কাৰ্ড, ফেক বিলিং, আৰু আজি চাওক আজি হোৱাটছএপ বিজনেছ একাউণ্ট এটা ছেট আপ কৰাটো একেবাৰে সহজ, বাছ মোবাইল নাম্বাৰটো ইনপুট কৰক, OTP দিয়ক, আপোনাৰ বিজনেছ একাউণ্ট হৈ যায়। এই এপসমূহে দিয়া ইজিনেছৰ যোনটো ইজি মেথড সেইটো ইউটিলাইজ কৰি তেওঁলোকে এই বেয়া কামবিলাক কৰি আছে, গতিকে আপোনালোকৰ এটাই ডু নট ৰেছপণ্ড টু দিছ কল, ইয়াৰ পৰা মানে বচাৰ বেলেগ কোনো উপায় নাই, ৰেছপণ্ড নকৰিব। ট্ৰু কলাৰৰ যিটো এপ আহি আছে মই ক'লোঁ, আপোনালোকে চাব এণ্ড্ৰইড iOSত এভেইলেবল আহিব, সেইটো ধৰক আপুনি গম পাব যে স্কেম নে কি হয়, তাৰ বাহিৰে যেতিয়ালৈকে এইটো নাহে বা যেনেকুৱা কোনো ধৰণৰ এপ নোলায় আপোনালোকে ৰেছপণ্ড নকৰিব, দেট ইজ মাই সাজেশ্যন। আৰু এটা মই শেষৰ প্ৰশ্ন আপোনাক সুধিব বিচাৰিছোঁ যে আমাৰ দৰ্শকৰ বিশেষ সুবিধাৰ্থে যি কলত যি কল থাকে সেই কল মানে যাৰ হোৱাটছএপ নাম্বাৰ থাকে সেই নাম্বাৰত সদ্যহতে আজি বেংকৰ ডিটেইলছ সেই নাম্বাৰ নথকাটো বেছি দৰকাৰী বুলি ভাবে নেকি? সেইটো মই নাভাবোঁ, কাৰণ চাওক আজি কোনোবা মানুহৰ ধৰি লওক এটাই নাম্বাৰ হ'ব পাৰে, আজি মোৰ পুৰণা এটা BSNL নাম্বাৰ আছে, মেবি মই সেই পুৰণা BSNL দিয়ে কণ্টিনিউ কৰিছোঁ, মোৰ এইটো ফোনপে'টো আছে, গুগল পে'টো আছে, ইটছ এবাউট দ্য ইউজাৰ হাউ দে ৰিয়েক্ট, তেওঁলোকে কেনেকৈ ৰিয়েক্ট কৰিছে যে যেতিয়া আজি মই ফোনপে'টো মোৰ নাম্বাৰ ৰেজিষ্টাৰ কৰিব পৰা, গুগল কিছুমান মানুহৰ দুটা নাম্বাৰ থাকে, এটা এণ্ড্ৰইড থাকে, এটা iOS থাকে, কাৰোবাৰ দুটা এণ্ড্ৰইড ফোন থাকে, সেই নাম্বাৰটো কাৰোবাক শ্বেয়াৰ নকৰিব পাৰে, এইটো এটা ভাল প্ৰেক্টিছ যদি আপুনি আপোনাৰ থকা নম্বৰটো শ্বেয়াৰ নকৰে, কিন্তু আপুনি কাক শ্বেয়াৰ নকৰিব, কাইলৈ আপোনাৰ কাৰোবাৰ পে'মেণ্ট এটা ল'ব লগা হ'ল, আপুনি UPI কাৰণে সেই নাম্বাৰটো দিবই লগা হ'ল, গতিকে সেই মানুহজনৰ পৰা যে লিক নহ'ব তাৰ কি গেৰেণ্টি আছে? এই ক্ষেত্ৰত মই নকওঁ যে আপুনি বেলেগ এটা নাম্বাৰ ইউজ কৰিলেহে আপুনি চিকিউৰ হ'ব, কাৰণ আল্টিমেটলি সেই নাম্বাৰটো আপুনি ৰিভিল কৰিবই লাগিব যিকোনো ক্ষেত্ৰত, কাইলৈ য'তেই নাযাওক, কোনোবা এখন হোটেলত QR স্কেন কৰিলে UPI ID টো আহি যায় কোনটো নাম্বাৰ পৰা ৰিচিভ কৰিছে বা কোনটো UPI ID পৰা ৰিচিভ কৰিছে, গতিকে এই ক্ষেত্ৰত সাৱধানতা ইয়াতে যে আপোনাৰ যদিও এটা নাম্বাৰ থাকে ষ্টিল ইউ আৰ ইনচিকিউৰ, যদি 10টা নাম্বাৰ থাকে ইনচিকিউৰ, প্ৰভাইডেড আপুনি সতৰ্ক নহয়, আপুনি এই ক্ষেত্ৰত তেওঁলোকক ৰেছপণ্ড নকৰিব।